মোৰ কবিতাৰ শিৰোনাম অমৃত গানৰ বিখ্যাত খবৰ। মোৰ কবিতাৰ শিৰোনাম অমৃত গানৰ বিখ্যাত খবৰ। অমৃত গানৰ বিখ্যাত খবৰ তলকিব নোৱাৰাকৈয়ে কৰ্ণৰন্ধ্ৰত প্ৰৱেশিল ঢেঁকীৰ চাপ শিল পৰা কপৌজনী হিয়াত আবদ্ধ হ'ল। তন্দ্ৰাজাল ফালিব পৰা নাই। শুনিব নোখোজো মানুহৰ গানটো সোণৰ জখলাৰে ঊৰ্ধ্বগতি খবৰ, ঘূৰি আহিব নোৱাৰা খবৰ। নীৰৱে নিৰলত মনলৈ আহিল এটি গান, সাগৰ তলিত শুবৰে মন। মহাজনসমাৱেশ পৰ্বত পাহাৰত বিননিত ছিংগাপুৰৰ সাগৰে শুৱাই ৰাখিলে চেনেহৰ গাৰ্গক, জীপাল হৈ জীয়াই থকা গানক। বিশ্ব ভাৱনাৰ সময় আপোচ নকৰা দিশ আৰু বাণী। মায়াবিনী ৰাতিৰ নাচন নামি আহিল, ধৰখিলে শিল্পী প্ৰাণ। গানবোৰ কঠিন শিলত খোদিত হ'ল। শোকবন্যাত মহা ঢৌ একাকাৰ পৃথিৱী। প্ৰভাতী সূৰুজৰ সুকোমল কমল, মিঠা ৰ'দৰ নৈ স্তব্ধিত পৰত। জনতাৰ প্ৰান্তে প্ৰান্তে জাগ্ৰত শ্ৰদ্ধাঞ্জলিৰ বুকুত। শোকসমুদ্ৰত বন্যপ্ৰাণী উৰে। সুৰৰ মায়া ৰচা জুবিনৰ হাতে হাত ধৰি উভতি নহা বাটৰ সহযাত্ৰী হৈ চমকিল প্ৰাণ আমাৰ তোমাৰ সকলোৰে। মায়াৰ কলাত স্বপ্নবিভোৰ হৈ কব খোজো, অসময়ত সময় আজুৰি আনে স্বাৰ্থন্বেষী সমদলৰ নাচনে। শ্ৰমৰ ভাত লোলুপ লোভে গিলে কথাষাৰ গমি চোৱাৰ পৰ। অৰ্ধ আকাশত ক্ৰন্দনৰ তীব্ৰ প্ৰতিধ্বনি। জুবিনৰ মুক্ত হিয়াৰ উন্মুক্ত নয়ন উভতি দেখে সাগৰখন কলা। কবি সত্তাত জাগে ভক্তি প্ৰেমৰ অপাৰ সাগৰ। মই উভতি যাব নোৱাৰো অসমাপ্তৰ সতে আগুৱাই যোৱা। মায়া এৰিব নোৱাৰা পৰত জীৱ এৰা পঞ্চভূতৰ দেহটো সোণাপুৰ জুবিন ক্ষেত্ৰত। চন্দন কাঠাগ্নিৰ চক্ৰাকাৰত মনৰ বতৰা চিহ্নহীন। ভস্মৰ ভাগ নোপোৱা ভক্তপ্ৰেমী উকা হাতে উকা মনে যাব নোৱাৰে। সেউজ বননি পাহাৰ শিল জীৰ্ণ শীৰ্ণ শোকৰ দিনৰ নিৰ্মমতা সহিব নোৱাৰে। কাল আহে নীৰৱ দেউকাৰে, মায়াই কান্দে মৰম জৰী ছিঙিব নোৱাৰে। বিষ্ণু হৃদয় নিৰলস নিৰাসক্ত নিৰ্বিকাৰ।